মছলা চাহ বাৰু আপোনালোকে ঘৰতে বনাইছেনে? যদি নাই বনোৱা আজি মোৰ ভিডিঅ'টোৰ জৰিয়তে বনাব পাৰিব। আৰু খাই পাইছেনে জনাবচোন, মছলা চাহ ইমান বেছি ভাল হয় খাবলৈ। লগতে এই চাহবিধ ইমিউনিটি বুষ্টাৰ হয়, স্বাস্থ্যৰ কাৰণে বহুত বেছি ভাল। জ্বৰ কাহ পানী লগা হৈ থাকিলে এই চাহবিধ খালে বহুত বেছি ভাল। সেইকাৰণে ভাবিলোঁ আজি মই আপোনালোকৰ আগত এই চাহবিধ শ্বেয়াৰ কৰোঁ। যদিহে আপোনালোকে এইবিধ বনোৱা নাই বা লগতে খোৱা নাই, আজি মোৰ ভিডিঅ'টোৰ জৰিয়তে খাব পাৰিব। তেনেহ'লে বলকচোন আজি মোৰ ভিডিঅ'টোৰ মাজতে। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পিংকি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ। আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে। ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকে গম পালেই মই আজি মছলা চাহ বনাম বুলি ভাবিছোঁ। আৰু এই মছলা চাহবিধ মানুহৰ স্বাস্থ্যৰ কাৰণে বহুত বেছি উপকাৰী আৰু লগতে ইমিউনিটি বুষ্টাৰ হয়, কিয়নো এই চাহবিধ বহুত বেছি পৰিমাণে শক্তিদায়ক হয়। প্ৰথমতে মই এই চাহবিধ বনাবৰ কাৰণে তুলসী ছিঙি লৈছোঁ। তুলসী এই চাহবিধ ব্যৱহাৰ হ'ব। আৰু তুলসী ব্যৱহাৰ হৈছে বুলি ক'লত আপোনালোকে নিশ্চয় গম পাইছে চাগে কিমান বেছি এই চাহবিধ ভাল হয়। আৰু এই চাহবিধত আৰু কি কি ব্যৱহাৰ হ'ব আপোনালোকে ভিডিঅ'টো চাই গ'লে নিশ্চয় গম পাব। কিন্তু এবাৰ বনাই ভিডিঅ'টো চাই পেলাই বনাই খাব, নিশ্চয় গম পাব কেনেকুৱা এই চাহবিধ খাবৰ কাৰণে। বহুত বেছি ভাল হয়। আৰু একাপ যেতিয়া চাহ খাব, এই মছলা চাহ আপোনালোকৰ একাপ চাহে একেবাৰে মনেই নভৰিব, আৰু একাপ খাবলৈ মন যাব, ইমান বেছি ভাল হয় এই চাহবিধ খাবৰ কাৰণে। এই চাহবিধ বনাবৰ কাৰণে মই এয়া ইলাচি লৈছোঁ, চফ লৈছোঁ, জালুক লৈছোঁ, তুলসী লৈছোঁ, ডালচেনি লৈছোঁ, ক'লা ইলাচি চাৰিটা লৈছোঁ, এটা জায়ফল লৈছোঁ আৰু কেইটামান লং লৈছোঁ। আৰু এইফালে মই লৈছোঁ আদাগুড়ি মই কিনি আনিছোঁ। আচলতে আদাগুড়ি একেবাৰে সহজতে মাৰ্কেটত পায়ে যায়। আৰু এইফালে মই যিকেইটা ক'লা ইলাচি লৈছোঁ ডাঙৰ ডাঙৰ, সেই ক'লা ইলাচিকেইটা প্ৰথমতে খুন্দনাত মই খুন্দি পেলাই ইয়াৰ ভিতৰৰ গুটিটো উলিয়াই ল'ম। মই ইয়াৰ বাকলিটো ব্যৱহাৰ নকৰোঁ, গুটিটো ব্যৱহাৰ কৰিম। এইফালে মই প্ৰথমতে খুন্দি লৈছোঁ। আৰু আপোনালোকে যদিহে এই মছলাকেইটা কি কি আছে আপোনালোকে গম পোৱা নাই, তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনত লিখি দিম আপোনালোকে কিমান কিমান পৰিমাণত মই ব্যৱহাৰ কৰিছোঁ। সেই সকলোখিনি মই ডেছক্ৰিপশ্যনত লিখি দিম, আপোনালোকে চাব পাৰিব। কিয়নো গোটেইখিনি ক'বলৈ অকণমান অসুবিধা হয়, সেইকাৰণে ডেছক্ৰিপশ্যনত লিখি দিম, আপোনালোকে চাব। আৰু এইফালে মই ক'লা ইলাচিকেইটা এনেকৈ খুন্দনাত খুন্দি অকণমান ফালি ল'লোঁ। ফালি লোৱাৰ পিছত ইয়াৰ মাজৰ যে ইয়াৰ গুটি দিছেনে, গুটিখিনি মই উলিয়াই লৈছোঁ। এইটো সময়ত যিহেতু মানুহবিলাকৰ জ্বৰ কাহ পানী লগা আৰু ল'ৰা ছোৱালীবিলাকৰো খুব হৈছে, আৰু এই আপোনালোকে মছলাটো বনাই পেলাই ল'ৰা ছোৱালীবিলাকক অকণমান কুহুমীয়া গৰম পানী কৰি মছলাটো যদি গুলি পেলাই খুওৱা হয় তেনেধৰণেও ভাল হয়। আৰু আমি ডাঙৰ মানুহে খালে চাহৰ সৈতে খালেও বেছি ভাল হয়। আৰু এইফালে মই জায়ফলটো ল'লোঁ। জায়ফলটো লৈ পেলাই খুন্দনাত অকণমান খুন্দি লৈছোঁ, কাৰণ তেতিয়া মানে কি হয় মিক্সিত পিচিবলৈ সুবিধা হ'ব, সেইকাৰণে মই অকণমান খুন্দনাত খুন্দি ল'লোঁ। জায়ফলটো ব্যৱহাৰ কৰিব লাগিব, কাৰণ জায়ফলটো হৈছে মেইন মছলাই হয় এই মছলা চাহকণৰ। আৰু এইফালে মই জায়ফলটো খুন্দি ল'লোঁ। খুন্দি লোৱাৰ পিছত এতিয়া মই এইখিনি অলপ অলপ ভাজিব লাগিব, কিয়নো তুলসী পাতো আছে যিহেতু, তুলসী পাতখিনিও কেনেধৰণে ভাজিব লাগিব এই মছলা চাহটোত মই আপোনালোকক দেখাম। কাৰণ এই মছলাটো যিহেতু মই সংৰক্ষণ কৰি ৰাখিম, আপোনালোকে যিমান দিন ৰাখিব পাৰে ৰাখিব পাৰিব। আৰু সেই প্ৰকাৰে আপোনালোকে খালি বস্তুটো কিমান পৰিমাণত ভাজিব লাগে আপোনালোকক মই ভিডিঅ'টোৰ জৰিয়তে দেখা যাম। জুইকুৰা ধৰি কেৰাহীখন পাতি গৰম হয় মানে মই এইফালে আদাগুড়ি অলপ জুখি লৈছোঁ। আদাগুড়ি মই 4 চামুচমান দিম। আৰু যদিহে আপোনালোকৰ আদাগুড়ি নাথাকে বা মাৰ্কেটত পোৱা নাই, তেতিয়াহ'লে আপোনালোকে এইটো স্কিপ কৰিব পাৰে। স্কিপ কৰিব পাৰে মানে কেনেকৈ দিব আপোনালোকে চাহৰ লগত, যেতিয়া চাহখিনি বহাব, বহোৱাৰ পিছত আদা অলপ থেতেলিয়াই দি দিব, তেনেকৈও দিব পাৰে। আৰু মাৰ্কেটত একেবাৰে এভেইলেবল আদাগুড়ি, আপোনালোকে যদিহে কিনো বুলি ভাবে কিনিবও পাৰিব। মই যিহেতু এয়া কিনি আনিছোঁ, আৰু ঘৰত আদাগুড়ি বনাবৰ কাৰণে বহুত অসুবিধা হয়, কাৰণ এই বাৰিষা কালত ৰ'দ
ৰংটো এ দিছে এ নাই দিয়ে তেনেকুৱা হয় সেইকাৰণে কিনি অনাই ভাল মই সেইকাৰণে কিনি আনিছোঁ আৰু এইফালে কেৰাহীখন গৰম হ'লত মই এইফালে প্ৰথমতে দিছোঁ ইলাচি তাৰপিছত দিছোঁ চফ আৰু কিমান কিমান পৰিমাণত দিছোঁ মই ডেছক্ৰিপশ্যনত লিখি দিম আপোনালোকে চাই ল'ব আৰু কেইটামান দিছোঁ জালুক আৰু তাৰপৰা এয়া দিছোঁ মই জাইফল আৰু যিখিনি ইলাচি যে মই ক'লা ইলাচি বাকলি গুচাই লৈছিলোঁ সেয়া দিছোঁ আৰু লগতে লং কেইটামান দিছোঁ আৰু এয়া দিছোঁ ডালচেনি আৰু এইফালে দি দিছোঁ তুলসী পাতকেইটা এতিয়া গোটেইখিনি মই ভাজি আছোঁ আৰু কিমান পৰিমাণত ভাজিব লাগিব আপোনালোকে ভিডিঅ'টো চাই যাওক নিশ্চয় গম পাব আৰু এই ভিডিঅ'টো মোৰ যিটো ভিডিঅ' এই ভিডিঅ'টো চাই কিন্তু আপোনালোকে এই মছলা চাহটো বনাবলৈ কিন্তু নাপাহৰিব ইমান বেছি ভাল হয় নহয় খাবলৈ আপোনালোকক মই বুজাব নোৱাৰোঁ খাবলৈ ভাল হোৱাটো ভাল হয় স্বাস্থ্যৰ কাৰণেও বহুত বেছি এই চাহটো ভাল আপোনালোকে এবাৰ নিশ্চয় বনাব বুলি আশা কৰিলোঁ এইফালে মছলাখিনি ভাজি আছোঁ আৰু ভাজি থাকোঁতে তুলসী পাতখিনি এয়া দিছেনে লেৰেলা নাই তুলসী পাতখিনি লেৰেলিব লাগিব আৰু তুলসী পাতখিনি লেৰেলিলেহে এই মছলাখিনি সংৰক্ষণ কৰি ৰাখিব পাৰিম আৰু দিছেনে তুলসী পাতখিনি খুব ধুনীয়াকৈ লেৰেলি গ'ল আৰু এতিয়া লেৰেলি গ'লত একেবাৰে শেষত মই আদাৰ গুড়িখিনি দি দিছোঁ যদি আদাৰ গুড়িখিনিত অকণমান সেমেকা ভাৱো আছে নহয় ইয়াত দি দিয়াৰ লগে লগে ধুনীয়াকৈ সেমেকা ভাৱটো নাইকিয়া হৈ যাব আৰু তেতিয়াহ'লে মছলাটো খুব ধুনীয়াকৈ মানে মই সংৰক্ষণ কৰি ৰাখিব পাৰিম সেইকাৰণে একেবাৰে শেষত আদাৰ গুড়িখিনি দি দিছোঁ আৰু এতিয়া আদাৰ গুড়িখিনি দি দিয়াৰ পিছত অকণমান লৰোৱাৰ পিছত এয়া মই নমাই থ'লোঁ আৰু অকণমান ঠাণ্ডা হ'বৰ কাৰণে ৰাখিম যিহেতু মই মিক্সিত খুন্দিব লাগিব এইখিনি এইফালে মছলাখিনি ঠাণ্ডা হৈ গ'ল আৰু ঠাণ্ডা হৈ গ'লত দিছেনে এয়া তুলসী পাত মই এনেকৈ মোহাৰি দিছোঁ মোহাৰি দিলত দিছেনে খুব ধুনীয়াকৈ একদম মিহিকৈ ভাগি গৈছে এনেকুৱা পৰ্যায়ত মানে ৰাখিব লাগিব বা ভাজিব লাগিব আৰু যেতিয়া মছলাখিনি ভাজিব তেতিয়াহ'লে তলত একেবাৰে ফ্লেমটো ল' কৰি ৰাখিব মানে মিডিয়াম বা ল' এনেকুৱাত ৰাখিব নহ'লে একেবাৰে জ্বলি গ'লে আকৌ মছলাটো চাহৰ লগত যেতিয়া দিব খাবলৈ বেয়া হ'ব সেইকাৰণে একেবাৰে জোখত বনাব দেই মানে একেবাৰে ল' ফ্লেমত মছলাটো ভাজিব আৰু এইখিনি মই গোটেইখিনি এতিয়া মিক্সিত পিচি আনিম এইফালে মছলাখিনি খুব ধুনীয়াকৈ পিচি আনি দিছেনে খুব ধুনীয়াকৈ গুড়ি হৈ গৈছে আপোনালোকে দুবাৰ তিনিবাৰমান মিক্সি ঘূৰাব তেতিয়া খুব ধুনীয়াকৈ গুড়ি হৈ যাব আৰু মই এতিয়া এটা চিচাৰ বটল লৈছোঁ এইটো ধুই পেলাই খুব ধুনীয়াকৈ ৰ'দত শুকুৱাই লৈছিলোঁ তাৰপৰা এতিয়া মই এই মছলাখিনি এই চিচাৰ বটলটোতে ভৰাই পেলাই মই থৈ দিম যেতিয়াই চাহ খাবলৈ মন যাব তেতিয়া অকণমান অকণমান এই মছলাটো দি যাম আৰু মই আপোনালোকক কেনেধৰণে মছলাটো ব্যৱহাৰ কৰিব লাগিব চাহত মই আপোনালোকক সেইটোও দেখাম বাৰু মই প্ৰথমতে মছলাখিনি পিচি পেলাই বটলত ভৰাই লৈছোঁ আৰু মই কেনেধৰণে মছলা চাহটো বনাওঁ সেইটো আপোনালোকৰ আগত শ্বেয়াৰ কৰিম আপোনালোকে ভিডিঅ'টো চাই গ'লে নিশ্চয় গম পাব এইফালে মই জুইকুৰা জ্বলাই পেলাই চচপেন এটা পাতি দিছোঁ আৰু চচপেনটোতে মই এতিয়া দুকাপ পানী ব্যৱহাৰ কৰিছোঁ যিহেতু মই চাৰিকাপ চাহ বনাম সেইকাৰণে মই দুকাপ পানী ব্যৱহাৰ কৰিছোঁ আপোনালোকে এইটো নাভাবিব যে চাহ বনাবলৈ শিকাইছে বুলি আচলতে মই মছলা চাহটো কেনেধৰণে বনাওঁ সেইটোহে শ্বেয়াৰ কৰিব খুজিছোঁ আৰু মছলা চাহটো এনেধৰণে বনালে আৰু বেছি টেষ্টি হয় আপোনালোকে বেলেগ ধৰণেও বনাব পাৰে বাৰু এইফালে মই পানীখিনি অকণমান উতলি লওঁ ইয়াত মই চাহপাত ব্যৱহাৰ কৰিছোঁ চাহপাত কম বেছি পৰিমাণে আপোনালোকে যিটো গাখীৰ চাহত যিমানখিনি ব্যৱহাৰ কৰিব লাগে সিমানখিনি ব্যৱহাৰ কৰিব আৰু ইয়াতে মই চেনি তিনি চামুচ ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া চাহখিনি দেখিছেনে উতলি গ'ল ইয়াতে মই গাখীৰ ব্যৱহাৰ কৰিম ডেৰ কাপ যিহেতু মই চাৰিকাপ চাহ বনাইছোঁ সেইকাৰণে গাখীৰ মই ডেৰ কাপ ব্যৱহাৰ কৰিছোঁ আৰু গাখীৰখিনি উতলি গ'ল সম্পূৰ্ণ উতলি গ'লত মই সম্পূৰ্ণ এক চামুচ ইয়াত মছলা ব্যৱহাৰ কৰিছোঁ আৰু এইখিনি খুব ধুনীয়াকৈ উতলিব লাগিব কিমান পৰিমাণত উতলিব লাগিব আপোনালোকক মই দেখাই যাম বাৰু যদিহে আপোনালোকে গাখীৰ ব্যৱহাৰ নকৰোঁ বুলি ভাবে লাল চাহটো এই মছলাটো দি খাব পাৰে বা চেনি ব্যৱহাৰ নকৰোঁ বুলি ক'লেও নকৰিব পাৰে আচলতে মছলা চাহটো সঠিক পৰিমাণে কেনেধৰণে বনায় সেইটোহে মই শ্বেয়াৰ কৰিছোঁ আৰু এইফালে দেখিছেনে উতলি উতলি এটা ওপৰত খৰ বান্ধিছে দেখিছেনে গাখীৰৰ নিচিনা সেই খৰটো বান্ধিলে গম পাই যাব যে মছলা চাহকণ ৰেডি হৈ গৈছে আৰু এতিয়া মই এয়া লগালগ বাকি লৈছোঁ আপোনালোকে এনেধৰণে বাৰু এবাৰ বনাই খাই চাবচোন এই চাহকণ বহুত বেছি টেষ্টি হয় লগতে একাপ চাহে আপোনালোকৰ মনেই নভৰিব ইমান বেছি ভাল হয় খাবলৈ আৰু এইখিনি মই এতিয়া বাকি লৈছোঁ
আৰু মই দিছেনে এতিয়া চাহ বাকিব কাৰণে মই গিলাস কেইটা লৈছো হে গিলাস কেইটা হৈছে হোটেলত যে পায় যে হৰু হৰু সিছাৰ গিলাসখিনি তেনেকুৱা গিলাস লৈছো তেনেকুৱা গিলাসত খোৱাৰ মজাই হুকিয়া নহয়নে বাৰু মই তেনেকুৱা গিলাস লৈছো আৰু ইয়াতে ভাবিলো আজি মছলা চাহকণ বনাইছো যেতিয়া এনেকুৱা গিলাসতে আজি চাহকণ খাম বুলি ভাবিছো এই চাহকণ যদি আপোনালোকে হোটেলত কিনি খাবলৈ যায় তেতিয়াহ'লে 50 টকাৰ তলত কিন্তু কেতিয়াও এই চাহকণ খাবলৈ নাপায় মছলা চাহকণৰ দামটো বহুত বেছি আৰু ঘৰতে যদি এনেধৰণে আপোনালোকে মছলাটো বনাই লয় বহুত দিনলৈকে সংৰক্ষণ কৰি খাই থাকিব পাৰিব সেইকাৰণে আজি মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ আৰু এইফালে চাওক চাহৰ কালাৰটোও ধুনীয়া হৈছে আৰু লগতে খাবলৈও খুব টেষ্টি হৈছিলে আজি বাৰু মছলা চাহৰ ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো আপোনালোকে শেষলৈকে চাইছে বুলি আশা কৰিছোঁ আৰু যিসকলে শেষলৈকে চাইছে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ এই চাহকণ ইমানেই টেষ্টি হৈছে আমাৰ ছোৱালীজনীয়ে চাহ কেতিয়াও নাখায় কিন্তু আজি চাহ খাবলৈ লৈছে বহুত বেছি ভাল হৈছে আৰু ল'ৰা ছোৱালীবিলাকেও কিন্তু খাব এই চাহকণ আৰু যদিহে চাহ যিসকলে নাখায় তেতিয়াহ'লে আপোনালোকে গৰম পানী বা গাখীৰ পানীটো এই মছলাটো গুলি পেলাই দিব পাৰে